পৰাশ ভাইলৈ আপোনাক সকলোকে স্বাগতম জনাইছোঁ মই আজি এটা আনবক্সিং ভিডিঅ' বনাবলৈ চেষ্টা কৰিম যদি ভিডিঅ'টো ভাল পায় তেন্তে লাইক কৰিব সাবস্ক্ৰাইব কৰিব আৰু কমেন্ট কৰিব পাৰিলে শ্বেয়াৰ কৰিব মই আজি এটা ফ্লিপকাৰ্টৰ পৰা এটা মানে বিয়াৰ অইল অৰ্ডাৰ কৰিছোঁ গ্ৰোথ বিয়াৰ অইল এটো বলকচোন আমি আনবক্সিং কৰোঁ কেনেকুৱানো বস্তুটো নে দেখাবছে চাওঁ আৰম্ভ কৰোঁ এটো এতিয়া আনবক্সিং কৰিম আজি আনিলো এটো মোৰ ডিটেইলছটো মানে পঠাইছে কোডনো বস্তুটো পঠাইছে এটো আমি এটা সিজিম দেখুন এটো পেলাই দিছো সামান্য এটা সৰু বাকচ আৰু এটা মই এটা ভিডিঅ' এটা বনাই আছো একদিনৰ ভিতৰত আপোনালোকে কেনেকৈ আপোনালোকৰ ডেলিভাৰী চাৰ্জটো নাইকিয়া কৰিব পাৰিব কি যিকোনো বস্তু এটা ফ্লিপকাৰ্টত অৰ্ডাৰ দিওঁতে এটো ওপৰত এটা ভিডিঅ' বনাব মাত্ৰ সামান্য এটা সৰু বস্তু ৰবা আমি এটা খুলি চাওঁ বস্তুটো বাৰু হয় নে নহয় এইকন বস্তুৰ দাম হৈছে 179 এই সামান্য বস্তু কোনৰ দাম 179 ঠিক আছে ইমানে ভিডিঅ'টো ভাল পালে লাইক কৰিব এইকনে আৰু যদি সাবস্ক্ৰাইব কৰিব ধন্যবাদ জয় অসম